স্টক মার্কেট আমি বহুতে হয়তো এই নামটো কৰবাত নহয় কৰবাত শুনিছো কিন্তু কি হয় স্টক মার্কেট কিদৰে ইয়াত আমি মূলধন ইনভেস্ট কৰি লাভৱান হ'ব পাৰো মোৰ নাম হ'ল ঋষিকেশ বৰুৱা এই ভিডিঅ'টোত আমি স্টক মার্কেটৰ চাৰিটা বিশেষ পইণ্ট ডিসকাস কৰিব গৈ আছো তেনেহলে আহক ভিডিঅ'টো আৰম্ভ কৰো আমাৰ প্ৰথম পইণ্ট স্টক মার্কেট কি হয় আমি এটা একেবাৰে সহজ কাহিনী উদাহৰণস্বৰূপে লৈ বুজিব চেষ্টা কৰিম ধৰি ললো জন মানুহৰ নাম এ আৰু এ খুব ভাল মোমো বনাব জানে এ খুব ভাল মোমো বনায় আৰু এ ভাবিলে এখন মোমোৰ দোকান খোলাৰ কথা আৰু এনেকৈ কেইদিনমান পিছত খুলি দিলে এখন মোমোৰ দোকান আৰু নাম থলে মোমো হাব যিহেতু এ খুব ভাল মোমো বনায় গতিকে কাষ্টমাৰ্ছ পাবলৈ ধৰিলে লাহে লাহে বিভিন্ন ঠাইৰ পৰা মানুহবোৰ আহি তাত খাবলৈ ল'লে আৰু এইদৰে ব্যৱসায়টো গ্ৰ' কৰিবলৈ ধৰিলে আৰু লাহে লাহে এই তেতিয়া প্ৰয়োজন হ'ল কিছুমান এমপ্লয়িজৰ অকলেই গোটেইখিনি যিহেতু কৰিব নোৱাৰে যিহেতু বিজনেছটো ডাঙৰ হৈছে গতিকে এই এতিয়া কি কৰিলে আৰু মানুহ হায়াৰ কৰিলে মোমো হাবত কাম কৰিবলৈ আৰু এনেকৈ বিজনেছটো আগুৱাই গৈ থাকিল তাৰপিছত কেইটামান বছৰ যোৱাৰ পিছত বিজনেছটো যেতিয়া বহুতখিনি ডাঙৰ হ'ল তেতিয়া এই ভাবিলে যে যিহেতু মোৰ মোমো খাই সকলোৱে ভাল পাইছে ইমান বিক্ৰী হয় গতিকে মই দেশৰ বিভিন্ন ৰাজ্যত এখন এখন মোমো হাব খুলি দিওঁ অৰ্থাৎ এই ভাবিলে বিজনেছটো দেশৰ বিভিন্ন ৰাজ্যত এক্সপাণ্ড কৰাৰ কথা কিন্তু এই ইমান ডাঙৰ বিজনেছ এটা দেশৰ বিভিন্ন ৰাজ্যতে এক্সপাণ্ড কৰিবলৈ প্ৰয়োজন হয় কেপিটেলৰ অৰ্থাৎ মূলধন কিন্তু এই হাতত নাই মূলধন এতিয়া এই কি কৰিব বিজনেছ ডাঙৰ কৰিব লাগে আৰু হাতত নাই মূলধন এই হাতত এতিয়া তিনিটা অপশ্যনছ আছে কি প্ৰথম অপশ্যন নিজৰ ফেমিলি মেম্বাৰ বা কোনোবা চিনাকি মানুহৰ ওচৰত যায় ফাণ্ডছ খুজিব পাৰে কিন্তু এইটো ইমান এটা সম্ভৱপৰ নহয় কাৰণ সাধাৰণতে আমাৰ হাতত ইমানবোৰ ধন নাথাকে গতিকে এইটো ইমান এটা সম্ভৱপৰ নহয় গতিকে ছেকেণ্ড অপশ্যনটো থাকিল যোনটো হ'ল বেংক আৰু বেংকৰ পৰা ইমান ডাঙৰ এমাউণ্ট এটা লোন হিচাপে পোৱাটো ইমান সহজ নহয় আৰু পালেও তাৰ ওপৰত ইণ্টাৰেষ্ট পে' কৰিব লাগিব অৰ্থাৎ বেংকৰ পৰা যোনটো এমাউণ্ট লোন হিচাপে লৈ বিজনেছত লগাব সেইটো লগোৱাৰ পিছত বিজনেছৰ লাভ হওক বা লোকচান কিন্তু বেংকক ইণ্টাৰেষ্টটো দিবই লাগিব গতিকে এই অপশ্যনটো ইমান প্ৰফিটেবল নহয় এই কাৰণে গতিকে এই হাতত এতিয়া বাছি থাকিল সেই অপশ্যনটো যোনটো কোৱা হয় IPO অৰ্থাৎ ইনিচিয়েল পাব্লিক অফাৰিং এতিয়া ইনিচিয়েল পাব্লিক অফাৰিং কি হয় ইনিচিয়েল পাব্লিক অফাৰিঙৰ জৰিয়তে এটা কোম্পানী পাব্লিকৰ মাজলৈ আহে জনসাধাৰণৰ মাজলৈ আহে ইয়াৰ জৰিয়তে এটা কোম্পানীয়ে পাব্লিকলৈ শ্বেয়াৰ্ছ ইছ্যু কৰে এতিয়া এই ভাবিলে যে IPO আনাৰ কথা IPO আনিলে কি কৰিব এতিয়া এই শ্বেয়াৰ্ছবোৰ কোম্পানীৰ যোনটো শ্বেয়াৰ্ছ আছিলে ধৰি ললো এই মোমো হাব কোম্পানীটোৰ টোটেল নাম্বাৰ অফ শ্বেয়াৰ্ছ হ'ল 100টা এনেই বহুত বেছি থাকে কিন্তু আমি জাষ্ট এক্সাম্পল হিচাপে এইটো ধৰি লৈছোঁ যে মোমো হাব কোম্পানীটোৰ টোটেল নাম্বাৰ অফ শ্বেয়াৰ্ছ হ'ল 100টা এতিয়া এই IPOটো অনাৰ আগত এই 100টা শ্বেয়াৰ্ছৰ ওনাৰ কোন আছিলে আছিলে এই বিজনেছটোৰ 100% ওনাৰ হ'ল কিন্তু এতিয়া IPO আনিলে কি কৰিব যে কিছু শতাংশ ওনাৰশ্বিপ নিজৰ হাতত ৰাখি বাকীখিনি ৰাইজলৈ অফাৰ কৰিব কিন্তু এনেকুৱা কিয় কৰিব নিজৰ কোম্পানীটোৰ নিজৰে ষ্টেক কমাই পাব্লিকলৈ অফাৰ কিয় কৰিব কাৰণ বিজনেছ এটা চলিবলৈ ইনভেষ্টমেণ্টছ লাগে বহুত ইনভেষ্টমেণ্ট লাগে ফাণ্ডছ লাগে আৰু নিজৰ হাততে 100% ওনাৰশ্বিপ ধৰি ৰাখিলে বিজনেছ এটা গ্ৰ' নহয় এটা কোম্পানী গ্ৰ' কৰিব নোৱাৰে গতিকে কি কৰিলে 50% ওনাৰশ্বিপ নিজৰ হাতত ৰাখি বাকীখিনি পাব্লিকলৈ অফাৰ কৰিলে 50% মানে হৈ গ'ল এতিয়া আমি ধৰিছোঁ কোম্পানীটোত 100টা শ্বেয়াৰ্ছ আছিল গতিকে 100টাৰ 50টা নিজৰ হাতত ৰাখিলে আৰু 50টা শ্বেয়াৰ পাব্লিকলৈ অফাৰ কৰি দিলে পাৰ শ্বেয়াৰ 100 টকাত এই যোনটো 100 টকা পাৰ শ্বেয়াৰ এই অফাৰ প্ৰাইচটো
এই অফাৰ কৰা যোনটো প্ৰাইচ থাকে সেই প্ৰাইচটো ডিসাইড কৰাৰ কিছুমান প্ৰক্ৰিয়া আছে সেইবোৰ ইমান ডিটেইলছত এইটো ভিডিঅ'ত নাযাওঁ পিছতকে আলোচনা কৰিম এইবোৰ কথা এতিয়া আমি ধৰি ললো যে পাৰ শেয়াৰ 100 টকাৰ দামত এই পাব্লিকলি অফাৰ কৰি দিলে 50% শেয়াৰ এতিয়া যোনজন মানুহে ইনভেষ্ট কৰিলে শেয়াৰত মানে যিমান ইনভেষ্টৰছবোৰে পালে সেই ইনভেষ্টৰছৰ মাজত দুটা ধৰি ললো দুজনৰ নাম এজনৰ নাম হল বি আৰু এজনৰ নাম হল সি বি এ কিনিলে 5টা শেয়াৰছ আৰু সি এ কিনিলে 3টা শেয়াৰ এতিয়া এ বি আৰু সি এই তিনটাই হল কোম্পানীটোৰ শেয়াৰ হোল্ডাৰ্ছ এওঁলোকৰ মাজত কাৰ কিমান শতাংশ মালিকীস্বত্ব আছে আমি যিটো উদাহৰণ ললো সেই হিচাপত চাব গ'লে এতিয়া এৰ হাতত আছে 50% ওনাৰশ্বিপ আৰু বি যোনে 5টা শেয়াৰছ কিনিছিলে তেওঁৰ হাতত আছে 5% ওনাৰশ্বিপ কাৰণ কোম্পানীটোৰ টোটেল নাম্বাৰ অফ শেয়াৰছ আছিল 100টা 100টাৰ 5টা শেয়াৰছ আছে বিৰ হাতত গতিকে বি হ'ল 5% ওনাৰ আৰু সি যাৰ হাতত 3টা শেয়াৰছ আছে তেখেত হ'ল 3% ওনাৰ আৰু এনেকৈ বাকি ইনভেষ্টৰছ বিলাকে যোনে যিমান কিনিছে সেইমতে ওনাৰশ্বিপ পাব এতিয়া যেতিয়া এই যোনটো 100 টকা প্ৰাইজত 50% শেয়াৰ সেল কৰিলে এইটোৰ পৰা কিমান ফান্ডছ কালেক্ট হ'ল এটা শেয়াৰৰ দাম আছিল 100 টকা আৰু 50টা শেয়াৰ পাব্লিকলৈ অফাৰ কৰিলে গতিকে কিমান পালে টকা 5000 টকা এই 5000 টকা বিজনেছত লগাই দেশৰ বিভিন্ন ৰাজ্যতে যেনেকৈ কৰা কথা আছিল এখন ম'মৰ শ্বপ খোলা কথা আছিল ম'ম হাব এনেকৈ খুলিলে আৰু বিজনেছটো এতিয়া যেতিয়া গ্ৰো কৰিব আৰু প্ৰফিট কৰিব তেতিয়া আৰু ইনভেষ্টমেন্টছ পাব আৰু এনেকৈ যোনটো অফাৰ প্ৰাইচ আছিল 100 টকা সেই 100 টকাৰ প্ৰাইজৰ পৰা এটো বাঢ়ি গৈ 150 হ'ব 200 300 400 500 এনেকৈ বাঢ়ি গৈ থাকিব এতিয়া যেতিয়া আমি ধৰিলো যেনিবা এক বছৰ পিছত সেই যোনটো 100 টকা প্ৰাইজত কিনিছিলে বি আৰু সি এ এতিয়া সেই 100 টকাৰ শেয়াৰ গৈ পেলে এক বছৰ পিছত হ'ল গৈ 200 টকা গতিকে শেয়াৰ হোল্ডাৰ্ছ বিলাকৰ কিমান প্ৰফিট হ'ল এতিয়া এই যোনে কোম্পানীটো ষ্টাৰ্ট কৰিছিলে তেওঁৰ আইপিও ইস্যু কৰাৰ টাইমত যিমানখিনি শেয়াৰ হোল্ডিং আছিল কোম্পানীটোত ম'ম হাবত সেইখিনিৰ ভ্যালু কিমান আছিল 50টা শেয়াৰছ আছিল আৰু 50টাৰ দাম তেতিয়া আছিল 100 টকা 100 টকা ইস্যু কৰা হৈছিল 50টা শেয়াৰৰ দাম আছিল 100 টকা গতিকে তেওঁৰ যোনটো শেয়াৰ হোল্ডিং তাৰ ভ্যালু কিমান আছিল 5000 টকা এতিয়া যেতিয়া 100 টকাৰ পৰা শেয়াৰ প্ৰাইচ হৈ গ'ল গৈ 200 টকা এতিয়া যোনটো এ শেয়াৰ হোল্ডিং তাৰ ভ্যালু কিমান হৈ গ'ল প্ৰথমতে আছিল 5000 টকা গতিকে 100 পৰা প্ৰাইচ হৈ গ'ল 200 টকা 100% গেইন হৈ গ'ল আৰু তাৰ তেখেতৰ যোনটো শেয়াৰ হোল্ডিংৰ ভ্যালু হেতু 5000 পৰা গৈ এতিয়া হৈ গ'ল 10000 টকা আৰু বি যাৰ তাত আছিল 5টা শেয়াৰ সেই 5টা শেয়াৰ কিমান টকা ইনভেষ্টমেন্ট আছিল হেতু 500 টকা যেহেতু 5টা শেয়াৰ কিনিছে এটা দেখকে 500 টকা ইনভেষ্টমেন্ট টু বিৰ হ'ল গৈ 1000 টকা আৰু সি যোনে 3টা শেয়াৰ কিনিছিলে 300 টকা অৰ্থাৎ 300 টকা ইনভেষ্ট কৰিছিলে তেওঁ সেই 300 টকা ইনভেষ্টমেন্টটো এতিয়া গৈ হৈ গ'ল 600 টকা আৰু ইয়াৰ উপৰিও এতিয়া এই বিজনেছটোৱে বিভিন্ন ঠাইত ম'ম বিক্ৰী কৰি বিজনেছ কৰি যোনটো প্ৰফিট আৰ্ন কৰিব সেই প্ৰফিটটোৰ এটা স্মল পাৰ্চেন্টেজ শেয়াৰ হোল্ডাৰ্ছৰ মাজত ভগোৱা হয় আৰু ইয়াকে কোৱা হয় ডিভিডেন্ড সকলো শেয়াৰ হোল্ডাৰ্ছে পায় যাৰ যিমান শেয়াৰছ আছে সেই অনুযায়ী সকলোৱে পায় এতিয়া সাধাৰণতে ডিভিডেন্ড দিয়া হয় কিছুমানে 2% দিয়ে কিছুমানে 5-6% দিয়ে 4% দিয়ে এতিয়া ধৰিলো এই ম'ম হাব কোম্পানীটোৱে পাৰ শেয়াৰ 5 টকা ডিভিডেন্ড দিয়ে এতিয়া কোনে কিমান ডিভিডেন্ড পালে এৰ হাতত আছে 50টা শেয়াৰ 50টাত এটা শেয়াৰ পাব 5 টকাকে ডিভিডেন্ড গতিকে 250 টকা ডিভিডেন্ড পাব এ আৰু বি হাতত আছে 5টা শেয়াৰ গতিকে 5টা শেয়াৰত এটা শেয়াৰত 5 টকা কেবলে 5টাত কিমান হ'ল 25 টকা আৰু সি যাৰ হাতত 3টা শেয়াৰ আছে তেখেতে কিমান টকা ডিভিডেন্ড পালে 3টা শেয়াৰ আছে এটাত 5 টকাকে পাব 15 টকা আৰু সেইদৰে এনেকৈ প্ৰফিটছবোৰ ভগোৱা হয় শেয়াৰ হোল্ডাৰ্ছৰ মাজত এতিয়া আমি বুজিলো যে কেনেকৈ কি এই প্ৰফিটছবোৰ ডিস্ট্ৰিবিউট কৰা হয় কিন্তু এই বি আৰু সি যে শেয়াৰছবোৰ কিনিছে বা জনসাধাৰণে যে শেয়াৰবোৰ কিনিব এইবোৰ ক'ত কিনিবলৈ যাব এই যোনখন বজাৰতে এই শেয়াৰছবোৰ কিনা আৰু বেচা কৰা হয় সেই বজাৰখনকে কোৱা হয় শেয়াৰ মাৰ্কেট বা ষ্টক মাৰ্কেট আমাৰ ভাৰতত দুটা ষ্টক এক্সচেঞ্জ আছে এটা হল বম্বে ষ্টক এক্সচেঞ্জ BSC
আৰু আনটো হ'ল NSE অৰ্থাৎ নেশ্যনেল ষ্টক এক্সচেঞ্জ আৰু এই দুটা ষ্টক এক্সচেঞ্জতে দিনটোত প্ৰত্যেক সেকেন্ডতে কোম্পানীৰ শেয়াৰছবোৰৰ বেচা আৰু কিনা হৈ থাকে এতিয়া আমি তৃতীয় পইণ্টলৈ আহিছো বহুতে কয় শেয়াৰ মাৰ্কেট বহুত ৰিস্কি হয় ইয়াত ইনভেষ্ট কৰিবলৈ ভয় কৰে কিন্তু কিয় ইয়াৰ একমাত্ৰ কাৰণ হ'ল লেক অফ নলেজৰ অভাৱ আৰু এই নলেজৰ অভাৱৰ বাবে বহুত মানুহে শেয়াৰ মাৰ্কেটৰ ওপৰত কিছুমান মিসকনসেপচনছ ধৰি ৰাখিছে বহুত ভুল ধাৰণা ধৰি ৰাখিছে যেনে কিছুমানে কয় যে ষ্টক মাৰ্কেটতো বহুত টকা থকা মানুহবিলাকেহে ইনভেষ্ট কৰিব পাৰে বা কিছুমানে কয় যে এই ষ্টক মাৰ্কেট এইবোৰতো জুৱা হয় গেমলিং হয় এই যোনবোৰ ভুল ধাৰণাবোৰ এইবোৰৰ সৃষ্টি হৈছে কেৱল লেক অফ নলেজৰ ফলত নলেজৰ অভাৱৰ বাবে পৃথিৱীৰ ভিতৰতে বিখ্যাত ইনভেষ্টৰ ওৱাৰেন বাফে কয় ৰিস্ক কামছ ফ্ৰম নট নয়িং হোৱাট ইউ আৰ ডুইং অৰ্থাৎ আপুনি যিকোনো এটা যদি কাম কৰিব যায় তাৰ ওপৰত কোনো নলেজ নথকাকৈ তেনেহ'লে তাত বহুত ভয় লগাটো স্বাভাৱিক কথা ৰিস্কি লগাটো স্বাভাৱিক কথা যদি আমি সেইটোৰ ওপৰত একো নলেজ নাই কৰিবলৈ যাওঁ তেনেহ'লে ভয়টো লাগিবই সেইদৰেই মাৰ্কেটতো আপুনি ইনভেষ্ট কৰাৰ আগত প্ৰথম ষ্টাডি কৰিব লাগিব মাৰ্কেটটোৰ ওপৰত নলেজ ল'ব লাগিব এনালাইচিছ কেনেকৈ কৰে শিকিব লাগিব তাৰ পিছত যদি আপুনি ইনভেষ্ট কৰে সকলোবোৰ শিকি কৰি নলেজ লৈ পেলাই তেনেহ'লে ইয়াত সাফল্য পোৱাটো একো ডাঙৰ কথা নহয় এতিয়া আমি আহিছো আমাৰ তৃতীয় পইণ্টলৈ আমি এই NSE বা BSE কিদৰে শ্বেয়াৰৰ কিনা বেচা কৰিব পাৰোঁ ইয়াৰ প্ৰচেছটো কি এতিয়া আমি নিজেই গৈ পেলাই NSE বা BSE ডাইৰেক্টলি শ্বেয়াৰ্ছৰ কিনা বেচা কৰিব নোৱাৰোঁ আমাক ইয়াৰ বাবে প্ৰয়োজন হয় এটা ষ্টক ব্ৰকাৰ এতিয়া ষ্টক ব্ৰকাৰ কি ষ্টক ব্ৰকাৰ হ'ল যোনে আমাৰ হৈ পেলাই এই কোম্পানীৰ শ্বেয়াৰবোৰৰ কিনা বা বেচা কৰে আমি যদি কিনিবলৈ কওঁ কিনিব বেচিবলৈ ক'লে বেচিব অৰ্থাৎ যোনে এই শ্বেয়াৰবোৰ বাই অৰ চেল কৰে অন বিহাফ অফ দেয়াৰ ক্লায়েণ্টছ তাকেই কোৱা হয় ষ্টক ব্ৰকাৰ আজিকালি নতুন নতুন বহুতো ষ্টক ব্ৰকিং কোম্পানী আহিছে আৰু প্ৰায়বোৰ বেংকিং কোম্পানীয়ে এই ষ্টক ব্ৰকিং ছাৰ্ভিচটো প্ৰভাইড কৰে আপোনাৰ যদি SBI একাউণ্ট আছে বা ICICI বেংক হ'ল HDFC এক্সিছ বেংক এই আটাইবোৰ বেংকে ষ্টক ব্ৰকিং ছাৰ্ভিচটো প্ৰভাইড কৰে আপুনি তেওঁলোকৰ তাত যায় এটা খালি ডিমেট এণ্ড ট্ৰেডিং একাউণ্ট খুলিব লাগিব এতিয়া এই ডিমেট এণ্ড ট্ৰেডিং একাউণ্টটো কি হয় যেনেকৈ আপোনাৰ ছেভিংছ একাউণ্টত আপোনাৰ ছেভিংছবোৰ জমা ৰাখে ঠিক সেইদৰে ডিমেট একাউণ্টত জমা ৰখা হয় শ্বেয়াৰ্ছবোৰ এই কোম্পানীৰ যোনবোৰ শ্বেয়াৰ্ছবোৰ সেইবোৰ জমা ৰাখে ডিমেট একাউণ্টত আগতে এনেকুৱা ফিজিকেল কপি দিছিলে এখন তেনেকৈ শ্বেয়াৰ্ছ ৰাখিছিল কিন্তু আজিকালি সব ডিজিটেল হৈ গ'ল গতিকে শ্বেয়াৰ্ছো এনেকৈ ডিজিটেলি ষ্ট'ৰ কৰি ৰখা হয় আৰু তাকেই কয় ডিমেট একাউণ্ট আৰু এতিয়া ট্ৰেডিং একাউণ্ট কি ট্ৰেডিং একাউণ্ট হ'ল যোনটো একাউণ্টৰ পৰা আপুনি শ্বেয়াৰ্ছবোৰ কিনা বা বেচা কৰে সেই একাউণ্টটোকে কোৱা হয় ট্ৰেডিং একাউণ্ট ট্ৰেডিং একাউণ্টৰ পৰা আপুনি যিকোনো ষ্টকছ পাৰচেজ কৰিব আৰু সেই ষ্টকটো শ্বেয়াৰটো আপোনাৰ ডিমেট একাউণ্টত ষ্ট'ৰ হৈ থাকে সেইবাবে আপোনাৰ এই দুটা একাউণ্ট লাগে ট্ৰেডিং এণ্ড ডিমেট একাউণ্ট এতিয়া সাধাৰণতে দেখা যায় যে এই যোনবোৰ বেংকিং কোম্পানীজ আছে এইবোৰত ব্ৰকাৰেজটো অলপ বেছি হয় ব্ৰকাৰেজ হ'ল আপুনি যোনটো শ্বেয়াৰ বাই বা চেল কৰে সেই যোন ট্ৰানজেকশ্যনৰ এটা সৰু শতাংশ কমিশ্যন হিচাপে লয় সেই কমিশ্যনটোকে কোৱা হয় ব্ৰকাৰেজ সেই ব্ৰকাৰেজটো বেংকবোৰে অকণ বেছিকৈ লোৱা দেখা যায় কম্পেয়াৰ্ড টু আদাৰ ব্ৰকিং কোম্পানীজ এটা স্মল পাৰ্চেণ্টেজ লয় যেনে কিছুমানে 1% লয় বা 0.5% কিছুমানে 0.25% লয় কিন্তু আজিকালি নতুন নতুন বহুত ডিছকাউণ্ট ব্ৰকিং কোম্পানীজ আহিছে ডিছকাউণ্ট ব্ৰকিং হ'ল যোনে এই ব্ৰকাৰেজ চাৰ্জটো এই ব্ৰকাৰেজ চাৰ্জটো বহুত কমকৈ লয় এটা ফ্লেট ফি লয় তাত আপুনি যিমান কোৱান্টিটিজৰে শ্বেয়াৰ নিকিনক ধৰি লওক 5টা শ্বেয়াৰ কিনিলে তাতো 20 টকা ল'ব বা আপুনি 1 লাখ শ্বেয়াৰ্ছ কিনিলে তাতো 20 টকাই ল'ব এইটো কোৱা হয় ফ্লেট ফি কিছুমানে 20 টকা লয় কিছুমানে 10 টকা লয় বেলেগ বেলেগ এইটোকে কোৱা হয় ডিছকাউণ্ট ব্ৰকাৰ গতিকে বহুতৰ ক্ষেত্ৰত দেখা যায় যে ডিছকাউণ্ট ব্ৰকিংটো বেটাৰ হয় কম্পেয়াৰ্ড টু বেংকছ এতিয়া আমি আহিছোঁ আমাৰ 4 নম্বৰ পইণ্টটোলৈ ৱাই শুড উই ইনভেষ্ট আমি কিয় ইনভেষ্ট কৰিব লাগে এই পৃথিৱীত মেছিভ ৱেলথ ক্ৰিয়েট কৰাৰ এটা ৰাস্তা আছে আৰু সেইটো হ'ল ইনভেষ্টিং যিকোনো হ'ব পাৰে হয়তো মোৰ তাত এটা বহুত ভাল বিজনেছ আইডিয়া আছে তাত ইনভেষ্ট হ'ব পাৰে বা বেলেগ এটা বিজনেছ যোনটোৰ গ্ৰ'থ পটেনচিয়েল মই দেখিছোঁ তাত ইনভেষ্ট হ'ব পাৰে আমি যেতিয়া ইনভেষ্ট কৰোঁ আমাৰ টকাই আমাৰ কাৰণে কাম কৰে
আমি শুই থাকিলেও বা ভেকেশ্যনত গ'লেও আমাৰ টকাই কিন্তু আমাৰ কাৰণে হাৰ্ড ৱৰ্ক কৰি থাকে আমি কিবা কাম কৰি বা জব কৰি ধনী হ'ব পাৰোঁ কিন্তু মেছিভ ৱেলথ অকল ইনভেষ্টিঙৰ পৰাই ক্ৰিয়েট হয় আমি যদি বিশ্বৰ বিভিন্ন ধনী ব্যক্তিসকলক চাওঁ যেনে জেফ বেজোছ ৱাৰেন বাফে বিল গেটছ মুকেশ আম্বানী বা এলন মাস্ক এওঁলোক সকলোৱেই ইনভেষ্টিং কৰি ৰাখিছে আমি এক্সাম্পল হিচাপে যদি বিল গেটছক চাওঁ বিল গেটছ মাইক্ৰ'ছফ্টৰ ফাউণ্ডাৰ আপুনি জানে তেওঁৰ মাইক্ৰ'ছফ্টত কিমান পাৰ্চেণ্ট শ্বেয়াৰ হোল্ডিং আছে 1.3% হয় ঠিকেই শুনিছে মাইক্ৰ'ছফ্টত বিল গেটছৰ আছে 1.3% শ্বেয়াৰ হোল্ডিং কিন্তু তেখেতৰ আৰু বহু কোম্পানীৰ শ্বেয়াৰ হোল্ডিংছ আছে যেনে বাৰ্কশ্বায়াৰ হাথৱে আৰু ফেডেক্স এমেজন এনেকৈ বহু কোম্পানীত তেওঁৰ শ্বেয়াৰ হোল্ডিং আছে এতিয়া বিল গেটছে কাম কৰক বা শুই থাকিলেও তেখেতৰ টকাই কিন্তু তেখেতৰ বাবে কাম কৰিয়ে থাকিব এতিয়া আমি যদি চাওঁ ৱাৰেন বাফে ইনভেষ্টিং আৰম্ভ কৰিছিল মাত্ৰ 9 বছৰৰ পৰাই যেতিয়া তেখেতৰ বয়স মাত্ৰ 9 বছৰ আছিল তেতিয়াৰ পৰাই তেওঁ ইনভেষ্টিং আৰম্ভ কৰিছিলে আৰু এতিয়া তেখেতৰ নেটৱৰ্থ হ'ল নিয়েৰলি 100 বিলিয়ন গতিকে আমি সকলোৱে ইনভেষ্টিং কৰাটো খুবেই প্ৰয়োজন এইটো টাইমত আমি সকলোৱে ইনভেষ্টিং কৰাটো খুবেই প্ৰয়োজন গতিকে আপোনালোক সকলোৱে মাৰ্কেটটো ষ্টাডি কৰক কেনেকৈ ইনভেষ্ট কৰিব লাগে শিকক মই এই চেনেলটো লৈ আহি থাকিম ইনভেষ্টিঙৰ ওপৰত বহুতো ভিডিঅ'ছ কেনেকৈ ট্ৰেডিং কৰে কেনেকৈ ইনভেষ্ট কৰে বা ট্ৰেডিং আৰু ইনভেষ্টিঙৰ মাজত ডিফাৰেঞ্চ কি আৰু মোৰ পৰ্টফলিঅ'ত কি কি ষ্টকছ আছে অৰ্থাৎ মোৰ কি কোম্পানীত শ্বেয়াৰ হোল্ডিংছ আছে এই সকলোবোৰ কথা আমাৰ আহিবলগীয়া ভিডিঅ'ত শ্বেয়াৰ কৰিম গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু ভিডিঅ'টো লাইক কৰি দিয়ক তেনেহ'লে আহক আকৌ লগ পাম এটা নতুন ভিডিঅ'ত